এহি বুলি গৈল তাই আকাশৰ পথে স্বৰ্গত দেৱৰ আগে কহিল সমস্তে সীতাক দেখিবে কিছু নাহিকে সংশয় ত্ৰিদশৰ শুনি আকৌ তোক জয় জয় সাগৰে বুলন্ত শুনা মোনাক পৰ্বত সখিত ভাৱত কিছু কৰিও মহত হেৰা বায়ুতনয় লংকাক লাগি জান্ত গাঁৱতো লাখানিতে কৰন্ত বিশ্ৰান্ত সাগৰৰ বাণী শুনি পৰ্বতৰ ৰাজ সমুদ্ৰক ভেদিয়াতে ক্ষণে ভৈল বাজ হনুমন্তে বোলে কিনো বিঘিনি মিলিল একবাৰ এৰাইলো সুৰক্ষা গিলিল কিনো বেলা লৰিলো কি মোৰ ললাট পৰ্বতে ভেটিল আখি মাৰুতৰ বাট লাঞ্চ বাৰী মাৰি লন্ত আকাশক গয়া শিখৰ পৰিল গয়া চূৰ্ণিকিত হুয়া মাৰুতিক সম্বোধিয়া বুলন্ত মৈনাক বায়ুপুত্ৰে কিষ কয়া মাক দিলা চাংক পঠাই লন্ত সাগৰেতো মাকয়ো উপকাৰে পূৰ্বত সম্বন্ধ আছে তোমাৰে আমাৰে গিৰিহৰ জয়খানি আছিল পক্ষধৰ জৈতয়ুৰী পৰে চন্ন কৰয় নগৰ পুৰন্দৰে বজ্ৰহানি কাটিলন্ত পখা হিকালত বায়ুৰাজ মূৰ ভৈল সখা উৰুৱাই পেলাই আনি সাগৰৰ জলে উপকাৰ থাকিল ন গৈলো ৰখাতলে হে হিত চিন্তিলো খানিক জিৰুৱা ফলমূল ভুঞ্জিয়াল কাক লাগি যোৱা হনুমন্ত বদতি নিয়োগিৰি বৰ তোমাৰ কাহিনী শুনি আছো বহুতৰ হেমবন্ত হুত তুমি গৌৰীৰ হুদৰ মৈনাক তোমাৰ নাম হাল শংকৰৰ নজানি তোমাক মই
কৰিলো প্ৰহাৰ অজ্ঞান দুখক তুমি খেমিও আমাৰ অনেক কাহিনী কথা কহিয়া বিচিত্ৰ হনুমন্ত সহিতে ভৈ লন্ত মহামিত্ৰ দুয়োকো দুই কাহিনী কহিল মনতুস্তে হনুমন্তে পৰখিলা বিদ্ধ যে অঙ্গুস্থে হনুমন্তে রাম কাজে আকুলিত হুয়া সুতিল নরাস যেন নিকলিল গয়া হনুমন্তে যাহন্তে বন সমজুৰ বেগঠিৰ ভৈল পৰ পাছাত আজুৰ বেগঠিৰ ভৈল মূৰ কিনো বিপৰীত পেলাইল কাংকৰ যেন সাগৰে চোহিত চতুৰ্দিশে চহিলন্ত উদ্ধৰ প্ৰদেশ কিছু নেদেখিল তৈত বিঘিনিৰ লেখ বিস্ময়ে গুণন্ত কপি সাগৰৰ মাজ পূৰ্বে কথা কহিলহু গ্ৰীব কপিৰাজ হেত মাথা কৰি দেখে সাগৰ কচাহি ছায়াত ধৰিয়া টানি নেই ছায়াগ্ৰাহী ছায়াত ধৰিয়া মোক নেখ গিলিবাক আপোনাৰ প্ৰতিকাৰ কৰোঁথা কথা